মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ইতিমধ্যে কোভিড-19 নামৰ এটা ভাইৰাছজনিত বেমাৰৰ ভয়াৱহতাৰ ফলত প্ৰায় সমগ্ৰ বিশ্বতে বন্ধ পালন কৰাৰ কথা তোমালোক সকলোৱে জানা। এই বন্ধ দিয়াৰ কাৰণ হ'ল যে এই বেমাৰ খুব সহজতে এজন ব্যক্তিৰ পৰা আন এজন ব্যক্তিৰ দেহলৈ বিয়পি যাব পাৰে। আৰু তোমালোকে এই কথাও জানা যে এই বেমাৰৰ মুখ্য কাৰণ হ'ল কৰোণা নামৰ এটা মাৰাত্মক ভাইৰাছ। আৰু এই কৰোণা নামটোৰ পৰাই কোভিড-19 নামটোৰ উৎপত্তি হৈছে। কিন্তু এই কোভিড-19ৰ দৰে অতি মাৰাত্মক নহলেও আমাৰ মাজত আৰু কিছুমান বেমাৰ তথা ৰোগ আছে যিবিলাক নেকি কিছুমান বীজাণুৰ দ্বাৰাই বিয়পে। আৰু এনেদৰে এজনৰ গাৰ পৰা আন এজনৰ গালৈ বিয়পি পৰা ৰোগেই হৈছে সংক্ৰামক ৰোগ, বা আমি খুচৰা বেমাৰ বুলিও কওঁ। গতিকে আহাচোন, আজি আমি চতুৰ্থ শ্ৰেণীৰ পৰিৱেশ অধ্যয়ন বিষয়ৰ 10 নম্বৰ পাঠ বীজাণু আৰু ৰোগ নামৰ পাঠটিৰ আধাৰত এই ৰোগ সম্বন্ধীয় কিছুমান কথা আলোচনা কৰোঁ, ঠিক আছে? ছাত্ৰ ছাত্ৰীসকল, আমাৰ সঘনে হোৱা এটা বেমাৰ হ'ল পানী লগা জ্বৰ। এই বেমাৰো এজনৰ গাৰ পৰা আন এজনৰ গালৈ উশাহ নিশাহ, হাঁচি তথা সংস্পৰ্শৰ জৰিয়তে সহজে বিয়পি যাব পাৰে। অৰ্থাৎ এই সংক্ৰামক ৰোগবিলাক বায়ু, পানী, খাদ্যবস্তু, ৰোগীৰ থু খেকাৰ, মলমূত্ৰ আদিৰ জৰিয়তে সহজে বিয়পে। আৰু সেয়ে এইবোৰক কোৱা হয় ৰোগ সংক্ৰমণৰ মাধ্যম, কাৰণ এই মাধ্যমবোৰৰ জৰিয়তে বেমাৰৰ বীজাণুবোৰ ৰোগীৰ দেহৰ পৰা অন্য এজন সুস্থ ব্যক্তিৰ দেহলৈ সহজে বিয়পি যাব পাৰে, ঠিক আছে? তেনেহ'লে চাওঁচোন এই বীজাণুনো কি। আচলতে এইবোৰ হ'ল কিছুমান অতিশয় ক্ষুদ্ৰ জীৱ যাক আমি খালী চকুৰে নেদেখোঁ। কেৱল মাত্ৰ এইবোৰ বহুতো একেলগে থুপ খাই থাকিলেহে আমি সিহঁতক দেখা পাওঁ। উদাহৰণস্বৰূপে এই নেমু টুকুৰাত দেখা পোৱা এই সেউজীয়া ৰঙৰ চামনিখন হ'ল কিছুমান বীজাণুৰ এক বৃহৎ থুপ। খালী চকুৰে নেদেখাৰ বাবে এই জীৱবোৰক চাবলৈ এবিধ যন্ত্ৰ ব্যৱহাৰ কৰা হয় যাৰ নাম হ'ল অণুবীক্ষণ যন্ত্ৰ। এই অণুবীক্ষণ যন্ত্ৰৰ দ্বাৰা দেখা পোৱা অতিশয় ক্ষুদ্ৰ জীৱবোৰকে অণুজীৱ বুলি কোৱা হয়। এই অণুজীৱবোৰৰে যিবিলাক আমাৰ বাবে অপকাৰী সেইবোৰকে বীজাণু বুলি কোৱা হয়। এইখিনিতে উল্লেখযোগ্য যে ডাচ নাগৰিক জাকাৰিয়াছ জনছন নামৰ চশমা নিৰ্মাণ কৰা ব্যক্তিগৰাকীয়ে 1590 চনত প্ৰথম যৌগিক অণুবীক্ষণ যন্ত্ৰ সাজি উলিয়াইছিল। কিন্তু ইয়াৰ ব্যৱহাৰ পদ্ধতি আছিল অলপ জটিল, আৰু পিছত 1670 চনত হলেণ্ডৰে লিউৱেন হকে ব্যৱহাৰৰ সুবিধাৰ্থে এবিধ সৰল অণুবীক্ষণ যন্ত্ৰ সাজি উলিয়ায়। ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ পাঠৰ এই ছবিখনত কিছুমান অণুজীৱৰ ছবি দেখুৱাইছে, আৰু এই ছবিখিনি অণুবীক্ষণ যন্ত্ৰৰ সহায়ত দেখা পোৱা কিছুমান অণুজীৱৰ ছবি। ইয়াৰে কিছুমান আমাৰ বাবে উপকাৰী আৰু কিছুমান অপকাৰী। প্ৰথমে চাওঁ উপকাৰী অণুজীৱ। 1, এবিধ অণুজীৱই এৱা গাখীৰক দৈলৈ পৰিণত কৰাত সহায় কৰে। 2, ইষ্ট নামৰ অণুজীৱই পাওৰুটি প্ৰস্তুত কৰাত সহায় কৰে। আনহাতে কিছুমান অণুজীৱ ঔষধ প্ৰস্তুতকৰণত ব্যৱহাৰ কৰা হয়। এতিয়া চাওঁ অপকাৰী অণুজীৱ। অপকাৰী অণুজীৱবোৰে জীৱদেহত বিভিন্ন বেমাৰৰ সৃষ্টি কৰে। এই অপকাৰী অণুজীৱবোৰেই হৈছে বীজাণু। এই বীজাণুবোৰ বায়ু, পানী, খাদ্যবস্তু, ৰোগীৰ থু খেকাৰ, মলমূত্ৰ আদিৰ দ্বাৰা বিয়পে। আনহাতে কোনো ৰোগীৰ সংস্পৰ্শলৈ আহিলেও এই বেমাৰৰ বীজাণুবোৰ এজনৰ গাৰ পৰা আন এজনৰ গালৈ যাব পাৰে। আৰু কিছুমান অণুজীৱই ফল মূল, শাক পাচলি তথা অন্যান্য খাদ্যবস্তু নষ্ট কৰে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি চাওঁ আমাৰ সৰ্বসাধাৰণতে হোৱা কোনবিলাক ৰোগ কেনেদৰে বিয়পে আৰু তাৰ প্ৰতিৰোধৰ ব্যৱস্থাবিলাক কেনেকুৱা, ঠিক আছে? তোমালোকৰ পাঠৰ এই তালিকাখনত দেখা পাইছা যে বাওঁফালে কিছুমান ৰোগৰ নাম, মাজত এয়া ৰোগবোৰ কেনেদৰে বিয়পে, আৰু সোঁফালে এই ৰোগবোৰৰ প্ৰতিৰোধৰ ব্যৱস্থা, ঠিক আছে? প্ৰথমে চাওঁ পানী লগা জ্বৰ বা ইনফ্লুয়েঞ্জা। আৰু এই পানী লগা জ্বৰ বিয়পাৰ কাৰণ হ'ল হাঁচি, হেঙুন, খেকাৰ আদিৰ জৰিয়তে। আৰু ইয়াৰ প্ৰতিৰোধৰ ব্যৱস্থা হ'ল যে প্ৰতিষেধক বেজি লৈ আৰু উপযুক্ত ঔষধ খাই এই ৰোগৰ পৰা ৰক্ষা পাব পাৰি। দ্বিতীয়তে আহিলে টাইফয়েড বা সন্ধিপাত জ্বৰ। এই বেমাৰ হ'লে সময়ে সময়ে বেছিকৈ জ্বৰ উঠে আৰু ৰোগীজন দুৰ্বল হৈ পৰে। সাধাৰণতে দূষিত পানী খোৱাৰ ফলত বা লেতেৰা খাদ্যবস্তু
আৰু মাখি আৰু ৰোগীৰ মলমূত্ৰৰ জৰিয়তে এই বেমাৰ বিয়পিব পাৰে। আৰু ইয়াৰ প্ৰতিৰোধৰ বাবে আমি সদায় ঢাকি ৰখা খাদ্যবস্তুহে খাব লাগে আৰু প্ৰতিষেধক চিটা লৈ ইয়াৰ পৰা হাত সাৰিব পাৰি। কাৰণ প্ৰতিষেধক চিটা এইকাৰণে লোৱা হয় যাতে ভৱিষ্যতে সেই বেমাৰৰ বীজাণু আমাৰ দেহত সোমালেও আমাৰ দেহত একো ক্ষতি কৰিব নোৱাৰে। 3 নম্বৰতে আহিল পিঠা খোৱা বা মাম্ছ। এই বেমাৰ হ'লে আমাৰ গালখন এটা দিশত বেছিকৈ ফুলি উঠে। সাধাৰণতে এজন পিঠা খোৱা ৰোগীৰ সংস্পৰ্শলৈ আহিলে এজন সুস্থ ব্যক্তিৰ দেহলৈ এই বেমাৰ বিয়পিব পাৰে। আৰু ইয়াৰ প্ৰতিৰোধৰ বাবে প্ৰতিষেধক চিটা লৈ ইয়াৰ পৰা হাত সাৰিব পাৰি। যক্ষ্মা। এই বেমাৰ হ'লে ৰোগীৰ প্ৰচণ্ড কাহ হয়, বুকুৰ বিষ হয় আৰু জ্বৰ উঠে। সাধাৰণতে যক্ষ্মা ৰোগীৰ মলমূত্ৰ, কফ, থু খেকাৰ আদিৰ জৰিয়তে এই বেমাৰ বিয়পে। আৰু ইয়াৰ প্ৰতিৰোধৰ বাবে সন্তান জন্ম হোৱাৰ 6 মাহৰ ভিতৰত BCG নামৰ এটা বেজী দিয়া হয়, যাৰ ফলত আগলৈ এই বেমাৰ হোৱাৰ কোনো ভয় নাথাকে। এমিবিয় গ্ৰহণী। এই বেমাৰ হ'লে ৰোগীৰ সঘনাই শৌচ হয় আৰু শৌচৰ লগত হাঁও পৰে। সাধাৰণতে দূষিত পানী আৰু লেতেৰা খাদ্যবস্তুৰ পৰা এই বেমাৰ হ'ব পাৰে। আৰু ইয়াৰ প্ৰতিৰোধৰ বাবে পানী ভালদৰে উতলাই অৰ্থাৎ শোধন কৰি পৰিষ্কাৰ পানী খাব লাগে আৰু যিকোনো খাদ্যবস্তু তথা শাক পাচলি, ফল মূল আদি পৰিষ্কাৰকৈ ধুই লৈহে খাব লাগে। মেলেৰিয়া। ই হ'ল এক প্ৰকাৰৰ জ্বৰৰ বেমাৰ। মেলেৰিয়া হ'লে ৰোগীজনৰ যথেষ্ট জ্বৰ উঠে আৰু সাধাৰণতে মাইকী এনোফিলিছ মহে কামুৰিলে এই ৰোগ মানুহৰ গালৈ বিয়পে। আৰু ইয়াৰ প্ৰতিৰোধৰ কাৰণে প্ৰয়োজনীয় ঔষধ খায় আৰু লগতে আমি খোৱাৰ সময়ত সদায় আঁঠুৱাতৰি শুব লাগে যাতে কোনো মহে আমাক আক্ৰমণ কৰিব নোৱাৰে। গতিকে ছাত্ৰ ছাত্ৰীসকল, আমি দেখিলোঁ যে যিকোনো বেমাৰৰ পৰা হাত সাৰি থাকিবলৈ হ'লে আমি পৰিষ্কাৰ পৰিচ্ছন্ন হৈ আৰু স্বাস্থ্যসন্মতভাৱে থাকিব লাগে আৰু লগতে সময়মতে সংক্ৰামক ৰোগবোৰৰ প্ৰতিৰোধৰ ব্যৱস্থা ল'লে বেমাৰৰ পৰা হাত সাৰিব পাৰি। গতিকে ছাত্ৰ ছাত্ৰীসকল, আমাৰ ইতিমধ্যে এই পাঠ সমাপ্ত হৈছে আৰু ইয়াত থকা অনুশীলনীখিনি তোমালোকে নিজেই কৰিবলৈ যত্ন কৰিবা। এটি নতুন পাঠ লৈ তোমালোকক পুনৰ নোপোৱাৰ আশাৰে আজিলৈ সামৰিছোঁ। ধন্যবাদ।